মইতো আপোনাৰ গাৰ্লছ হোষ্টেলত আছিলোঁ আৰু আপোনাৰ তাতে এতিয়া মানে ষ্টুডেণ্ট মানে মানে সেয়া হৈ আছে, আন্দোলন হৈ আছে ৰিজাৰ্ভেশ্যনৰ চিষ্টেমৰ কাৰণে কিবা। ছ' মানে নতুনকৈ গৈছিলোঁ ফাৰ্ষ্ট ইয়াৰ, মই যোৱা আপোনাৰ 20 দিনমানো হোৱা নাছিলে মানে। ত' চিটুৱেশ্যনছবিলাক দেখি কেনে মানে অলপমান মানে নেট চেট চব বন্ধ কৰি দিলে, প্ৰব্লেম হৈ গ'ল আৰু মানে ফ্ৰেণ্ডছৰ লগত কণ্টেক্ট নোহোৱা হৈ গ'ল আৰু অলপ ভয় লাগি থাকে বিকজ তাতে লোকেল ষ্টুডেণ্টছ বহুত মৰিছে এণ্ড অল। সেইকাৰণে আমি আহিলোঁ আৰু এনেকৈ। আমাৰ কলেজৰ পৰা আমি 6টা অসমীয়া ষ্টুডেণ্টছ একেলগে আহিছোঁ আৰু এতিয়া লগ পালোঁ আৰু কেইজনমান আহিছে মানে আমাৰ কলেজৰ পৰাই মানে আহিছে, বহুত ষ্টুডেণ্টছ আহিছে মানে। নাই মানে ফৰেইন ষ্টুডেণ্টছবিলাকৰ ইমান প্ৰব্লেম হোৱা নাই মানে, মানে আমাৰতো একো মানে প্ৰব্লেম নাই ন তাৰে ৰিজাৰ্ভেশ্যনবিলাকৰ লগত। ত' লোকেলছবিলাক মানে যিটো আন্দোলন কৰিছে আৰু সিহঁতৰ বেছি প্ৰব্লেম হৈছে। আমাৰ মানে কি ভয় এটা থাকে আৰু যদি ওলাই যাওঁ ক'ৰবাত আৰু তাতে যদি প্ৰটেষ্টাৰ্ছবিলাক আহে তেতিয়া কিবা প্ৰব্লেম হ'ব পাৰে, সিহঁতৰ লগততো মানে গম নাপায় ন কোন ফৰেইনাৰ কোন তাৰে মানুহ, ত' তেতিয়া প্ৰব্লেম হ'ব পাৰে। বাকী এনেই আমাৰ এনেকুৱা প্ৰব্লেম হোৱা নাছিলে। ফাৰ্ষ্টতে আপোনাৰ ইণ্টাৰনেট বন্ধ কৰিলে, বাট আমাৰ ৱাইফাই চলি আছিলে, দেন আফটাৰ চাম টাইম আপোনাৰ ৱাইফাইটো বন্ধ কৰি দিলে। অঁ ভাল লাগিছে, ছেফ লাগিছে, ভালেই লাগিছে মানে তাতে ইমান সেয়া বন্দী বন্দী টাইপ লাগি আছিলে, কণ্টেক্ট হোৱা নাছিলে পেৰেণ্টছৰ লগত এইবিলাক, ত' এতিয়া ভালেই লাগিছে। আৰু মই ঢাকাৰ ডক্টৰ চিৰাজুল ইছলাম মেডিকেল কলেজৰ পৰা, এতিয়া মই 5th ইয়াৰ ষ্টুডেণ্ট। চিটুৱেশ্যনটো গমে পায় আপোনাৰ, কোটা আন্দোলন হৈ আছে তাতে, যে আপোনাৰ 30% কোটা আপোনাৰ ফ্ৰীডম ফাইটাৰ কোটা দিছিলে, কিন্তু এতিয়া আপোনাৰ সেইটো কাৰণে ষ্টুডেণ্টবোৰে সেইটো কাৰণে আন্দোলন কৰি আছিল। কিন্তু ৰিচেণ্টলি কালি আপোনাৰ জাজমেণ্ট এটা আহিল, সুপ্ৰিম কোৰ্টৰ জাজমেণ্ট, সেইটোত উঠাই ল'লে এতিয়া কোটাটো, এতিয়া আপোনাৰ 5% কোটালৈ তাতে কমাই আনিল। কিন্তু আপোনাৰ বহুত ষ্টুডেণ্ট ঢুকাইছে তাতে আৰু তাৰে কণ্ডিশ্যন বহুতেই বেছি বেয়া, থাকাৰ কণ্ডিশ্যন বহুত বেছি বেয়া, হোষ্টেলৰ ষ্টুডেণ্টবোৰ এতিয়াও ছেফ যদিও আছে কিন্তু কেতিয়ালৈকে ছেফ আছে ক'ব পৰা নাযায়। তে এতিয়া ষ্টুডেণ্টবোৰে ক'লে যে আমি এতিয়া নামানো, কাৰণ বহুত আমাৰ ষ্টুডেণ্ট ঢুকাইছে, গতিকে আমি নামানো, এতিয়া যেতিয়ালৈ তাহাঁতৰ গভৰ্ণমেণ্টে ৰিজাইন নকৰে তেতিয়ালৈ আমাৰ যোনটো আন্দোলন চলি যাব। আৰু লগতে এতিয়া তাহাঁতৰ পলিটিকেল ক্ৰাইচিছ আৰু যেতিয়া আন্দোলন হৈ থকা নাই, ষ্টুডেণ্টৰ আন্দোলন এতিয়া হৈ থকা নাই, এইটো পলিটিকেল ক্ৰাইচিছ বুলি ক'ব লাগিব। এতিয়া কেতিয়া আমি ঘূৰিব পাৰোঁ বা কেতিয়া আমি গৈ পাব পাৰোঁ, আমাৰ কেতিয়া আমাৰ ষ্টাৰ্ট হ'ব পাৰোঁ, এইটো এতিয়া আমাৰ কোনো চিয়ৰিটি নাই। বাংলাদেশ আমি এৰিছোঁ পৰহিলে এৰিছোঁ, আমি এম্বেচিলৈতো কণ্টেক্ট কৰিছিলোঁ কিন্তু এম্বেচিৰ এতিয়া আমাৰ অকল ষ্টুডেণ্টৰ লিষ্টবোৰে লৈ আছে যে কোনখন কলেজত কিমান, এতিয়ালৈকে ইভাগত আমাৰ কৰা হোৱা নাই। আমি এতিয়া আমি আহিছোঁ আগৰতলা বৰ্ডাৰ দি, আমি ঢাকাৰ পৰা নিজে আমি বাই ৰোড আমি নিজে 4খন গাড়ী ভাড়া কৰি আমি 17জন ষ্টুডেণ্ট, আমি নেপালৰ পৰা ষ্টুডেণ্ট, আমি ইণ্ডিয়াৰ বিভিন্ন জেগাৰ আমি ষ্টুডেণ্টবোৰ আমি নিজে গাড়ী ভাড়া কৰি আহিছোঁ। ছাত্ৰ আন্দোলন আছিল কিন্তু যেতিয়া আপোনাৰ তেওঁৰ প্ৰাইম মিনিষ্টাৰ শ্বেখ হাসিনা, তেওঁ মানে আপোনাৰ মেটাৰটো বহুত ছিৰিয়াছলি লোৱা নাছিল। তেওঁ যেতিয়া আপোনাৰ সাংবাদিকবোৰেও তেওঁক সুধিলে যে আপোনাৰ বিষয়টো কেনেকৈ লৈ আছে, তেওঁ মানে বহুত মানে ছিৰিয়াছলি লোৱা নাই আৰু বস্তুটো, তেতিয়া ছাত্ৰবোৰে সেই কৰিল। আৰু লগতে মেইন কথা, ছাত্ৰৰে ছাত্ৰৰ লগত কাজিয়াটো লাগি আছে, ছাত্ৰৰ হলিতা আপোনাৰ শ্বেখ হাসিনাৰ যোন পাৰ্টি আপোনাৰ আৱামী লীগ, আৱামী লীগৰ আপোনাৰ এতিয়া এটা পলিটিকেল উইং আছে, ষ্টুডেণ্ট উইং এটা আছে, আপোনাৰ ষ্টুডেণ্ট লীগ বুলি কোৱা হয়, ষ্টুডেণ্ট লীগে আপোনাৰ ছাত্ৰবোৰৰ এগেইনষ্টত গৈ ছাত্ৰবোৰক মাৰি আছে, কাটি আছে বা গুলিয়াই আছে নিঃশংসভাৱে আৰু যোনবিলাক হৈ আছে, আৰু ষ্টুডেণ্ট কাকো চোৱা নাই, ফৰেইনাৰ হওক বা সেই হওক, আমাৰ ষ্টুডেণ্টবোৰৰ ফৰেইন হোষ্টেলবোৰ আমাৰ ছেফ আছে এতিয়াও, কিন্তু হ'লেও কোন মুহূৰ্তত কেতিয়া হয় বা বহুত কেইজন ষ্টুডেণ্টক এনেকৈ আমাৰো আহত হৈছে আৰু।